আজি খুবেই লজ্জাবোধ কৰিছোঁ নিজকে ইয়াৰে জন্মগত হিচাপত খুব লাজ পাইছোঁ। কাৰণ আমি এখন সমাজত বাস কৰি আছোঁ আৰু আমি ধৰ্ম জাতি ধৰ্ম পিছত আমি প্ৰথমে মানৱতা, যিটো আমাৰ মানৱ ধৰ্মটো আমাৰ প্ৰথম ধৰ্ম, আৰু যদি আমি মানৱ ধৰ্মটো যদি আমি মানিব নোৱাৰোঁ তেতিয়াহ'লে আমি কি হিচাপত মানুহ হৈ জীয়াই থাকিব পাৰিম? আমি মানুহ হৈ জীয়াই থকাৰ লগতে আমি মানৱতা যিটো আমি সেইটো এটা আমি ৰক্ষা কৰিব লাগিব। আজি বাইদেউ যিটো দেখা পাইছোঁ আৰু আমি বাচ্চাৰ পৰাই গম পাইছোঁ বাইদেউক বহুত অত্যাচাৰ কৰা হৈছিলে। আমাৰ ঘৰৰ পৰিয়ালৰ হওক বা ওচৰ চুবুৰীয়াৰ পৰা কোৱা শুনা পাইছিলোঁ যে বাইদেউক যেতিয়াৰ পৰা আমি দেখিছোঁ তেতিয়াৰ পৰা বহুত টৰ্চাৰ কৰা হৈছিলে। বিশেষকৈ তেওঁ যিহেতু অবিবাহিত, তেওঁৰ ভতিজা বা তেওঁৰ ভাই বোৱাৰীৰ ফালৰ পৰা বহুতখিনি অত্যাচাৰ বুলি কৰা বুলি আমি গম পাইছিলোঁ। তো বহুদিন ধৰি খবৰ পোৱা নাছিলোঁ, কিন্তু হঠাৎ মোক নৱকলিতা, তেওঁ মোৰ যিহেতু এটা সময়ত কোচিং টিচাৰ আছিলে, তো তেওঁ মোৰ লগত যোগাযোগ কৰিলে। যোগাযোগ কৰি গোটেই কথাখিনি ইনফৰ্ম কৰি পেলাই মোৰ পৰা এটা সহায় বিচাৰিলে, মই কি ধৰণৰ সহায় কৰিব পাৰোঁ যিহেতু মই ছ'চিয়েল ৱৰ্ক কৰোঁ অলপ। তো তেওঁ মোৰ পৰা যেতিয়া সহায় বিচাৰিলে তেতিয়া মই আমাৰ হিউমেন ৰাইটছৰ প্ৰেচিডেণ্ট প্ৰতিমা বৰুৱা বাইদেউ, তেওঁৰ লগত যোগাযোগ কৰিলোঁ আৰু তেওঁ সেই হিচাপত মোক আস্থা দিলে যে মই যিমান দূৰ পাৰোঁ তোমাক হেল্প কৰিম। তো সেই হিচাপত আমাৰ যিখিনি এই এৰিয়াৰ মানে ৰাইজৰ লগত থকা ব্যক্তি আছে, ভাল মানে সমাজকৰ্মী, তেওঁলোকৰ লগত আমি যোগাযোগ কৰিলোঁ আৰু সেই হিচাপতে আমি ডাইৰেক্ট থানালৈকে আহি পেলাই, থানাৰ পৰাই চিধা ইয়ালৈকে আহি তো বাইদেউক আমি উদ্ধাৰ কৰিম বুলি পেলাই আমি আহিছোঁ। তো এতিয়া বাইদেউক মৃত্যুৰ পৰা গোটেইখিনি কমপ্লিট হৈছে, বাইদেউক আমি লৈ যাম। তো ইয়াৰ আগতে গম পালোঁ যে বাইদেউৰ অলপ ইনফেকশ্যন হৈছে, ইণ্টাৰনেল ইনফেকশ্যন হৈছে। তো তাৰ কাৰণে মই ৰেছপনচিবিলিটি লৈছোঁ যে মই জি এম চি এইচত যিমান দূৰ পাৰোঁ মই চিকিৎসা কৰাই দিম তেওঁক, আৰু তাৰে পিছতে বাইদেউ আমাৰ ঘৰ নামৰ বৃদ্ধাশ্ৰমত বাইদেউক আমি সংস্থাপন কৰিম। আৰু বাকী আমাৰ আগডলাবাসী বা আমাৰ গোপবাসীক মই এটাই অনুৰোধ জনাম, পুনৰাবৃত্তি যাতে নহয় এই ঘটনা, মানে এই অঞ্চলত এই ঘটনাটো যাতে পুনৰাবৃত্তি নহয়, আমি সমাজৰ আগত মুখ দেখুৱাব নোৱাৰোঁ, আমি নিজকে ক'ব নোৱাৰোঁ যে মই আগডলাৰ ছোৱালী, মই মাইহঁতৰ ছোৱালী, গোবৰ ছোৱালী, তেনেকৈ যাতে ক'ব নোৱাৰোঁ সেই বস্তুটোৰ প্ৰতি অকণমান লক্ষ্য ৰাখিব আপোনালোকে। কাৰণ আমি প্ৰথমে আমাৰ জন্মদাত্ৰী, আমাৰ মা দেউতাক আমি সন্মান কৰিব লাগিব, কাৰণ আমি সিহঁতৰ জৰিয়তে আমি এই পৃথিৱীখন দেখা পাইছোঁ। আৰু যদি আমি সিহঁতক যদি সন্মান কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ যি নৱপ্ৰজন্ম, আমাৰ যি সন্তান হ'ব, সিহঁতেও আমাক কেতিয়াও সন্মান নকৰে, কাৰণ আমি যিটো কৰিম সেইটো সিহঁতে ফ'ল' কৰিব আমাক। তো সেইকাৰণে মই এটাই অনুৰোধ কৰিছোঁ আপোনালোকক যে পুনৰাবৃত্তি যাতে নহয় সেই বস্তুটোৰ অকণমান গুৰুত্ব দিব। আজি এই মিডিয়া চেনেল ইয়াতে আহি পেলাই এনেকুৱাকৈ ৰিপৰ্ট কৰিব লগা হৈছে কিহৰ কাৰণে? সেইটো খুবেই লজ্জাজনক কথা, কাৰণ এইখিনি হ'বই নালাগিছিলে। আৰু এইখিনি নহ'লে আকৌ আমি তেওঁক উদ্ধাৰ কৰিব নোৱাৰোঁ, কাৰণ আমি আজি থানাৰ আশ্ৰয় নহ'লে তেওঁক উদ্ধাৰ কৰিব নোৱাৰোঁ, বা মিডিয়াৰ আশ্ৰয় নহ'লে তেওঁক উদ্ধাৰ কৰিব নোৱাৰোঁ, পাব্লিকৰ মানে আমাৰ আশ্ৰয় নহ'লে আমি তেওঁক উদ্ধাৰ কৰিব নোৱাৰোঁ। কাৰণ গৃহস্থই নিদিয়ে। ইতিমধ্যে মই অলপ আগতে তেওঁলোকৰ বাইদেউৰ লগত ফোন কৰিছিলোঁ, তেওঁৰ ভাই বোৱাৰী হয় চাগে, ফোন কৰিছিলোঁ, তেওঁ মোক কৈয়ে দিলে ডাইৰেক্ট যে আমাক ইনফৰ্ম নকৰাকৈ আপোনালোকে কিয় উঠাব আহিছে। কিন্তু তেওঁলোকে অলৰেডি পলাই দিছে, তেওঁলোকেতো পলাই দিছে ন, যদি তেওঁলোকে সঁচাকৈ বিচাৰিছিলে যে তেওঁ এটা ভাল স্থানত থাকক, আমি যিহেতু চম্ভালিব পৰা নাই, আমি যিহেতু ব্যস্ত মানুহ, তো তেওঁ এটা ভাল স্থানত থাকক বুলি যদি তেওঁলোকে বিচাৰিছিলে তেতিয়াহ'লে তেওঁ ইয়াত থাকি পেলাই আমাক গতাব লাগিছিল। তো তেওঁলোকে আমাক গতাব আহি তেওঁলোকে পলাই দিছে, আকৌ উল্টা আমাক ধমকি দিছে যে আমাৰ ল'ৰা নহাকৈ আপোনালোকে উঠাব নোৱাৰে। তো আমি তেওঁক এটা ভাল স্থানত নিব বিচাৰিছোঁ য'ত এইখিনি মুহূৰ্তত তেওঁক কি প্ৰয়োজন হয়। মানুহৰ তিনিটা ষ্টেপ থাকে, বাচ্চা, এটা বাচ্চা, এটা মধ্যমীয়া আৰু এটা আকৌ বৃদ্ধা অৱস্থাত পুনৰ বাচ্চা। তো এতিয়া তেওঁৰ পুনৰ বাচ্চা এটা যিটো মানে আহিছে ষ্টেপ, তো সেই সময়ত তেওঁক আমি বাচ্চাৰ মতন ট্ৰিটমেণ্ট কৰিব লাগে, কিন্তু আমি সেইখিনি তেওঁক কৰিব পৰা নাই। তাৰ বিপৰীতে আমি তেওঁক কি দিছোঁ? শাস্তি দিছোঁ, যন্ত্ৰণা দিছোঁ। তো আমি সেইটো দিয়া উচিত নহয়। বিশেষ নকওঁ, আপোনালোকে খালি এই বস্তুটো গুৰুত্ব দিব যাতে পুনৰাবৃত্তি নহয়। এইখিনি কৈ মই আমাৰ আগ্ৰহ ৰাখি গোটবাসীক ধন্যবাদ জনাইছোঁ।